কোনে কয় আৰ্থিক দুৰৱস্থা সৃষ্টিৰ হেঙাৰ বুলি। বৰঞ্চ নিজ প্ৰতিভা আৰু একাগ্ৰতা থাকিলে যিকোনো সৃষ্টিৰ আধাৰ হৈ পৰিব পাৰে কোনোজন। তেনে এক বিৰল উদাহৰণ হৈছে ৰাক্ষসমাৰীৰ এজন উদীয়মান যুৱক দিগন্ত কুমাৰ নাথ। সৌসিদিনা বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যুবাৰ্ষিকীত প্ৰয়াত ৰাভাদেৱৰ এখন বিশাল চিত্ৰ অংকন কৰি বৈদ্যুতিন মাধ্যমৰ জৰিয়তে সকলোৰে মাজত জনপ্ৰিয় হৈ পৰিছিল দিগন্ত। এইবাৰ ৰাক্ষসমাৰী প্ৰাথমিক বিদ্যালয়ৰ বেৰাত স্বাধীনতা দিৱস উপলক্ষে মহামানৱ মহাত্মা গান্ধীৰ এখন বিশাল ছবি অংকন কৰিলে দিগন্তই। আমি দেখুৱাইছো এই বিশেষ ভিডিঅ'টো। ইতিমধ্যে দিগন্ত কুমাৰ নাথে ফেচবুকত বিভিন্নজনক হুবহু অংকন কৰি সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। আশা কৰিছো দিগন্তৰ সৃষ্টি তথা ৰং তুলিকাৰ এই যাত্ৰাই ৰাজ্যখনৰ লগতে দেশবাসীৰ মাজত যেন সমাদৰ লাভ কৰিবলৈ সক্ষম হয়। নিউজ ডেস্ক, আই নিউজ নৰ্থ ইষ্ট।